আজলে ভনিতে কম হৈ কান্দিছে আজলে ভনিতে আজলে ভনিতে মহারাজ মহারাজ ও আলোকিত মহারাজ ৰাতিৰ পুৱাবলৈ আৰু ইমান সময় বাকী কালকেতু মহারাজ হওয়া পূব আকাশত শস্যদেৱে উদ্ভাৱিত হওঁ হওঁ চৰাই চিৰিকটিৰ কোকিল গুঞ্জনত সমগ্ৰ পৃথিৱী আজি হাৰ পাব ধৰিছে যুৱৰাজ এৰা কালকেতু একোজনী ভনী মাথো দৈপকী মোৰ তাইও আজি এই ৰাজ কাৰেং সদা কৰি গুচি যাব এই নিষ্ঠুৰ কংসৰ হৃদয়ৰ কোনোবা কোণাত কিহে যে নাহি অকস্মাতে কৰিছে আঘাত কন্যা সম্প্ৰদান কিমান যে মৰ্মান্তিক কালকেতু কিমান যে মৰ্মান্তিক বেজাৰ নকৰিব যুৱৰাজ এই আছে জগতৰ চিৰন্তন নীতি তাৰ উপৰি দৈৱকীৰ বিবাহৰ কাৰ্য ইমান সুন্দৰভাৱে সমাপন হৈছে যে আজি মথুৰাৰ প্ৰত্যেক ঘৰে ঘৰে কেৱল আপোনাৰেই বন্দনা ধন্য ধন্য কালকেতু তোমাৰ বাবে আজি মথুৰাতে আমাৰ গুণ গৰিমা প্ৰচাৰ হৈছে সঁচাই ধন্যবাদৰ পাত্ৰ তুমি বাৰু কালকেতু যুৱৰাজ বৰ যাত্ৰী ওলটি যোৱা সময় প্ৰায় সমাগত আছেনে সকলো প্ৰস্তুত সম্ভাৰ হয় যুৱৰাজ সকলোবিলাক প্ৰস্তুত হৈ আছে ৰথ ৰথী হয় হস্তি লগোৱা লিগিৰিকে আদি কৰি সকলো অত্যাৱশ্যকীয় সামগ্ৰী প্ৰস্তুত আছে যুৱৰাজ বেশ নাকান্দিবি আয় নাকান্দিবি
নাকান্দিবি আয় পিতা যায় এই বিদায়ের বেলা এই বৃদ্ধ বৃদ্ধে তোক হিয়া ভরা আশীর্বাদ করিস প্রদান যায় ওঠা বসুদেব ওঠায় ওঠ যায় যা যায় যা দাদা দাদা দৈবকী দাদা দৈবকী দাদা দৈবকী ক্ষমা করা ভগ্নিক তোমার অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ দৈবকী কিয় তই মোক অপৰাধী কৰিব খুজিছ আজি তোৰ পৰম পবিত্ৰ দিন সেনে শুভ ক্ষণত নতুন বিশ্বাস নিদিবি বেচাৰাৰ কংকৰ শৈশৱ কালৰ পৰাই চিৰকুবত স্নেহ প্ৰীতি বান্ধোনেৰে বান্ধি ৰাখিছ এই সভাগ দাদাৰক তাক মই কোনোদিনে কোনো কালে পাহৰিব নোৱাৰো ভনীতি নাকাদিবি দৈবকী বীৰবৃদ্ধ বসুদেৱ যুৱৰাজ হাজলি দৈবকী মোৰ অতি আদৰৰ অতি চেনেহৰ ভাল বেয়া তাই নাজানে একোকে ক্ষমাই ভূষণ জানি সৰ্বদুখ কৰি মৰ্যনা প্ৰফুল্ল চিত্তে ৰাখিবা সদায় কিন্তু স্বভাৱকদেৱ তোমাৰ অপত্য স্নেহৰ পৰা ভগ্নী মোৰ কদাপিতো বিচলিত নহৈ আপোনাৰ আদেশ মই নকৰো লংঘন যুৱৰাজ আদেশ নহৈ বসু যুৱৰাজ এয়া কংসৰ সৰল অনুৰোধ মাথো মিত্ৰপতি শুন দৈবকী দাদা প্ৰতি ব্ৰহ্মা প্ৰতি বিষ্ণু প্ৰতি তিনয়ন পতিয়েই তিৰোতাৰ আচল ধন দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় যাচিবি শ্ৰদ্ধা প্ৰীতি স্নেহ প্ৰীতি সম্ভাষণ সকলোকে সদায় আৰু কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা কৰিছিলো তোক যদি মই ৰূপৰ ব্যৱহাৰ এই বিদায়ৰ বেলাত নিজ শহুৰৰ বলি তই সকলো পাহৰি যাবি অ দৈবকী তই সকলো পাহৰি যাবি দাদা তোমাৰ আদেশ মই পালিম সততে অতি ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ
আশীৰ্বাদ কিনো দিম তহঁতক বিষাদৰ বেদনাই আজি দহিছে মোৰ অন্তৰ তথাপিতো হিয়া উজাৰি তহঁত দুয়োক মই দিছো আশীৰ্বাদ তহঁতৰ দাম্পত্যৰ জীৱনত হৰ গৌৰীৰ বসতি হওক হৰ গৌৰী বসতি হওক ওঠা বকুদেৱ যুৱৰাজ ওঠ আই দৈৱকী মই যাম মই নিজেই যাম মই নিজেই ৰথৰ বাগজৰি ধৰি তোমালোক দুয়োকে থৈ আহিম মই হো যাদৱ কুলত আলোকিতো যুৱৰাজ প্ৰস্তুত হৈ আছেনে ৰথ যাত্ৰাৰ বাবে হয় যুৱৰাজ সকলোবিলাক প্ৰস্তুত হৈ আছে বলা বসুদেৱ বলাই দৈৱকী সুবৰ্ণ ৰথ কৰি আৰোহণ যাত্ৰা কৰোঁ আমি এই শুভক্ষণতে बोला बोला बसुदेव बोलाय दৈৱকী কোনে কৰ অত হাস্য মোকেই উদ্দেশ্য কৰি অৰিছ উপহাস কিয় মাচিত নিজৰেই অমংগল কংস যি দৈয়কেৰ বিয়া পাতি মহা সমাৰোহে আপোন পাহৰা যি মূৰ্খ তই স্নেহৰ ভগিনী তোৰ সেই দৈয়কীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলা ক্ৰমে